নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটি জব ইনফৰমেশ্যন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচত মুকলি হৈছে গ্ৰেড ফ'ৰ চাকৰি, অৰ্থাৎ কুক আপোনালোকৰ ৰান্ধনিৰ চাকৰি মুকলি হৈছে। আৰু ইয়াতে আপোনালোকে সকলোৱে এপ্লাই কৰিব পাৰিব। মিনিমাম আপোনালোকৰ কোৱালিফিকেশ্যন ইয়াতে ক্লাছ ছিক্সৰ পৰা আপ টু আপোনালোকে ক্লাছ টুৱেলভ পাছলৈকে এপ্লাই কৰিব পাৰিব। ST OBC জেনেৰেল SC সকলোৱে এপ্লাই কৰিব পাৰিব। গতিকে এপ্লাই প্ৰচেছ কেনেকুৱা হ'ব, কি কি ডকুমেণ্ট লাগিব, কেনেধৰণে আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ হ'ব, সকলো তথ্য মই এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক জনাই আছোঁ। ভিডিঅ'টো আপোনালোকে চাই থাকিব শেষলৈকে। চেনেলত যদি প্ৰথমবাৰ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বন্ধুসকল, ইয়াতে দেখিছে আপোনালোকে মেইল কেণ্ডিডেটৰ কাৰণে আপোনালোকৰ 10 ভেকেঞ্চি আহিছে। কুক অৰ্থাৎ আপোনালোকৰ ৰান্ধনিৰ ভেকেঞ্চি, ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ আণ্ডাৰত হ'ব আপোনালোকৰ। আৰু চেলাৰিটো যথেষ্ট ভাল, 12,000ৰ পৰা 52,000লৈকে আপোনালোকে ইয়াতে চেলাৰি লাভ কৰিব। আৰু মান্থলি আপোনালোকৰ গ্ৰেড পে থাকিব 3,900 আপোনালোকৰ গ্ৰেড পে লাভ কৰিব। আৰু ইয়াৰে অনলাইন আবেদন 15 অক্টোবৰৰ পৰা ষ্টাৰ্ট হ'ব। আপোনালোকৰ অন্তিম তাৰিখ হৈছে 1 নৱেম্বৰ 2023লৈকে আপোনালোকে এই ভেকেঞ্চিসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। কেটেগৰি ৱাইজত ইয়াতে ভেকেঞ্চিসমূহ উল্লেখ কৰিছে। আনৰিজাৰ্ভৰ কাৰণে আছে 4টা, অৰ্থাৎ এই ইয়াতে আপোনালোকে সকলো এপ্লাই কৰিব পাৰিব। জেনেৰেল OBC ST সকলো এপ্লাই কৰিব পাৰিব। আৰু OBC MOBCসকলৰ কাৰণে আছে 4টা ভেকেঞ্চি ৰিজাৰ্ভেশ্যন, আৰু ST Pসকলৰ কাৰণে আছে 1টা, আৰু ST হিলছৰ কাৰণে আছে 1টা ভেকেঞ্চি। টোটেল আপোনালোকৰ 10টা ভেকেঞ্চি আছে ইয়াতে, আপোনালোকে সকলোৱে এপ্লাই কৰিব পাৰিব। ক্ৰাইটেৰিয়া ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ ইণ্ডিয়ান চিটিজেন হ'ব লাগিব, আপোনালোকৰ অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে PRC অৰ্থাৎ আপোনালোকৰ অসমৰ যে আপোনালোকে স্থায়ী বাসিন্দা হয় তাৰ প্ৰমাণ আপোনালোকে দিব লাগিব, অৰ্থাৎ আপোনালোকৰ PRC চাৰ্টিফিকেট ইয়াতে আপোনালোকে ছাবমিট কৰিব লাগিব। আৰু ইয়াতে উল্লেখ কৰিছে আপোনালোকে এছামিজ লেংগুৱেজ জানিব লাগিব। আৰু বয়সৰ সময়সীমা ইয়াতে যথেষ্ট বেছি, আপোনালোকে 18 বছৰৰ পৰা 40 বছৰলৈকে ইয়াতে এপ্লাই কৰিব পাৰিব। আৰু এজ ৰিলেক্সেশ্যনো আছে ইয়াতে, আপোনালোকে ST SCসকলৰ কাৰণে ইয়াতে 5 বছৰ এজ ৰিলেক্সেশ্যন আছে। আৰু যেতিয়া আপোনালোকৰ OBC বা MOBC হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে 3 বছৰ এজ ৰিলেক্সেশ্যন পাব। অৰ্থাৎ আপোনালোকে OBC যদি হয় আপোনালোকে 43 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব, আৰু যদি ST হয় আপোনালোকে 45 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব। গতিকে যথেষ্ট ভাল, সকলোৱে এপ্লাই কৰিব পাৰিব। যিসকলে ক্লাছ ছিক্সৰ পৰা আপ টু আপোনালোকে ক্লাছ টুৱেলভলৈকে আপোনালোকৰ যদি কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে এই ভেকেঞ্চিকেইটাৰ বাবে আপোনালোকে সকলোৱে এপ্লাই কৰিব পাৰিব। ST SC OBC MOBC সকলোৱে এপ্লাই কৰিব পাৰিব। সকলোখিনি জনাই আছোঁ ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব, ভিডিঅ'টো চাই থাকিব আপোনালোকে শেষলৈকে। আৰু ইয়াতে কোৱালিফিকেশ্যনৰ কথা মই কৈছোঁৱে যে আপোনালোকৰ মিনিমাম ক্লাছ ছিক্স আৰু মেক্সিমাম আপোনালোকৰ ক্লাছ টুৱেলভ পাছলৈকে এপ্লাই কৰিব পাৰিব। ইয়াতে ফিজিকেল ষ্টেণ্ডাৰ্ডটো উল্লেখ কৰিছে আপোনালোকৰ হাইট থাকিব লাগিব। জেনেৰেল OBC MOBC SCসকলৰ কাৰণে আপোনালোকৰ 160 cm হ'ব লাগিব, আৰু ST হিলছ আৰু ST Pসকলৰ কাৰণে আপোনালোকৰ 158 cm আপোনালোকৰ হাইট থাকিব লাগিব। আৰু চেষ্টটো ইয়াতে উল্লেখ কৰিছে আপোনালোকৰ OBC MOBC জেনেৰেল ST SCসকলৰ কাৰণে 80 cm, আপোনালোকৰ এক্সপেণ্ডেড আপোনালোকৰ 85 cm হ'ব লাগিব, আৰু ST হিলছসকলৰ কাৰণে 77 cm নৰ্মেল, আৰু আপোনালোকৰ এক্সপেণ্ডেড 82 cm হ'ব লাগিব। আৰু এই ভেকেঞ্চিসমূহত আপোনালোকে যদি এপ্লাই কৰিব খোজে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। SLPRB অফিচিয়েল যিটো ৱেবছাইট তাতে গৈ আপোনালোকে অনলাইন এই ভেকেঞ্চিসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু কি কি ডকুমেণ্ট লাগিব আপোনালোকে এপ্লাই কৰিবলৈ হ'লে, ইয়াতে উল্লেখ হৈছে আপোনালোকে যদি মেট্ৰিক পাছ বা হায়াৰ ছেকেণ্ডেৰী যদি পাছ হয় তেতিয়াহ'লে আপোনালোকৰ বয়সৰ প্ৰমাণপত্ৰ হিচাপে আপোনালোকে এডমিট কাৰ্ডটো ছাবমিট কৰিলে হ'ব। আৰু যদি আপোনালোকে মেট্ৰিক পাছ কৰা নাই, অৰ্থাৎ মেট্ৰিকলৈকে আপোনালোকে যোৱাই নাই, তেতিয়াহ'লে আপোনালোকৰ ইয়াতে বাৰ্থ চাৰ্টিফিকেট আপোনালোকৰ লাগিব, তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব। আপোনালোকৰ অনলাইন এমপ্লয়মেণ্ট যিটো এক্সচেঞ্জ চাৰ্টিফিকেট সেইটো অনলাইন আপোনালোকৰ ছাবমিট কৰা হ'ব লাগিব। আৰু আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটটো মেণ্ডেটৰী, কাষ্ট চাৰ্টিফিকেটটো আপোনালোকৰ লাগিব ইয়াতে এপ্লাই কৰিবলৈ হ'লে। গতিকে এইখিনি ডকুমেণ্ট হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে ইয়াতে আপোনালোকৰ কোনো ধৰণৰ ৰানিং নহয়, ইয়াতে আপোনালোকৰ জাষ্ট ফিজিকেলি আপোনালোকৰ যদি ফিটনেছ আছে আপোনালোকে এই ভেকেঞ্চিসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। চ' আজি ভিডিঅ'টো ইমানেই আছিল বন্ধুসকল। আপোনালোকে ভিডিঅ'টো যদি চাই ভাল পাইছে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি কিবা অসুবিধা হয় আপোনালোকৰ এপ্লাই কৰাত, হোৱাটছআপ নম্বৰ দিয়া আছে মোৰ ডিছক্ৰিপশ্যনত, আপোনালোকে তাতে কণ্টেক্ট কৰিব পাৰিব। চ' বন্ধুসকল, আজি ভিডিঅ'টো ইমানেই আছিল, ধন্যবাদ।